नमस्कार बंधुस वि डि ब्लग चेनेल आपनलोगक स्वागतम आरो ए मुहूर्त मय अतिको एटा बेया खबर पालो फेसबुक अन करि पेलाय फेसबुक टु अन करि पेलाय अतिको एटा बेया खबर पालो आरो दुखर खबर आमार अहोमरे एजन जनप्रिय यूट्यूबर यूट्यूबर गाड़ी एक्सिडेन्ट माने गाड़ी यूट्यूबर सिनेमा शूट करिबोले गय थाकोते ट्राकर एक्सिडेन्ट होय पेलाय मृत्यु घटिसे। तो बहुते दुख लागिले अलरेडी मृत्यु होय गल आमि खोल खोला मानेनो कि कयो पारिम हेतुके आपनालोकर ओस शेयर करलो आपनालोकर तेर आत्मार खलगतिर कामना करक आरो मय आत्मार तेर आत्मार खलगतिर कामना करि आजि भिडियोटो आरम्भ करिसो। तो आपनालोके भिडियोटो साउ ए गोराकि लगते तेर मात्रै मृत्यु होइसे आरो लगते आन तिनि जने करुण मृत्यु खाब दिसे किमान खुकाबह आसे आरो किमान भयाबह तार एटा दृश्य आमि आपनालोकक देखाइसु। দুর্ঘটনাটো দৃশ্য দেখাবলৈ অনুৰোধ কৰিছো। আৰু এইদৰে এইখন গাড়ীতে সানিয়া আক্তাৰা গৈছিলে আৰু এই দৃশ্যটো যেতিয়া আমাৰ সাংবাদিকে সংগ্ৰহ কৰিছিলে সেই সময়ত গাড়ীখনৰ ভিতৰত আটাইকেইজন আছিলে মুখামুখি সংঘৰ্ষ হৈছে ভয়ংকৰ দুৰ্ঘটনা যথেষ্ট জনপ্ৰিয় তেওঁলোক ইউটিউবাৰ আৰু তেওঁলোকে এইদৰে দিহিঙে দীপাঙে ঘূৰি বিভিন্ন শ্বুটিং কৰি থাকে কিন্তু কোনেও ভবা নাছিল যে আজি এনে কৰুণ সমাপ্তি ঘটিব এই শিল্পী দলটো। যিসকলে এই মুহূৰ্তত টাইমেটৰ স্কিন অন কৰিছে তেওঁলোকক কৈছোঁ যে এই শোকাবহ দুৰ্ঘটনাটোত পাঁচজনৰ মৃত্যু হৈছে তিনিজনৰ অৱস্থা অত্যন্ত সংকটজনক মুঠ আঠজন আছিলে এইখন আৰু অসমৰ এটা প্ৰতিভা হেৰাই গৈছে ৰৌতাত তেওঁলোকে আজি ভিডিঅ'টো লাষ্টত আপোনালোকলৈ এটাই অনুৰোধ যদি ভিডিঅ'টো এতিয়ালৈকে লাইক কৰা নাই লাইক কৰি দিব আৰু আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা নতুন নতুন আপডেটসমূহ পাই থাকিব। থেংক ইউ ধন্যবাদ জয় অসম।